অন্যৰ এটা ব্লকলৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি মই গাহৰি মাংস লাই শাকৰ লগত ভাজিম। এইটো লাই শাক ডাঙৰ লাই, বহুত ডাঙৰ ডাঙৰ লাই। এইদৰে গাহৰি মাংস ভাজিম। মোৰ পিঁয়াজখিনি ভজা হ'ল, অকণমান তেল দিছোঁ, মই বেছি তেল দিয়া নাই। পিঁয়াজখিনি ভাজিবৰ কাৰণে মই অকণমান তেল দিছোঁ। এতিয়া মই মাংসখিনি ভালকৈ ভাজি ল'ম। এতিয়া মই আদা নহৰু পেষ্ট আৰু জিৰা কুটি লৈছিলোঁ, সেইখিনি দিছোঁ। নিমখ হালধি দিয়াটো নেদেখালোঁ। এটা আদা নহৰু পেষ্ট দি পেলাই মই মানে ভালকৈ ভাজি লৈ পানী দিম। এতিয়া মই অলপ অলপকৈ পানী দি পেলাই বহুত দেৰি ভাজিলোঁ, মই কেমেৰা নাই কৰা। পানী দি ভালকৈ ভাজি লৈছোঁ, মই ভালকৈ সিজাই লৈছোঁ। তাৰে পিছতহে লাই শাকখিনি দিম। আগতে মাংসখিনি ভালকৈ সিজাই লৈছোঁ। অকণমান অকণমান পানী দি পেলাই ভাজি আছোঁ। এতিয়া মোৰ মাংসখিনি ভালকৈ ভজা হৈ গৈছে। এতিয়া মই লাই শাকখিনি দিম। লাই শাকখিনি দিছোঁ। লাই শাকখিনি আকৌ ভালকৈ ভাজি ল'ম। তাৰে পিছতহে পানী দিম। শাকখিনি ভালকৈ সিজাম, সিজাই ল'ম ভাজি ভাজি। এতিয়া মই অলপ সময়ৰ কাৰণে ঢাকি দিম। লাই শাকৰ পানী দি আধা ভাজিলোঁ। লাই শাকৰ পৰা বহুত পানী ওলাইছিল। আৰু এক গিলাচ পানী দিম মই তথাপিও। এতিয়া মই সেইটো ঢাকি দিম আৰু অকণমান দিম পানী। আমাৰ এতিয়া গাহৰি লাই হৈ গৈছে, লাই শাক আৰু গাহৰি হৈ গৈছে। মই আপোনালোকক ৰেডি কৰি দেখুৱাই আছোঁ। মোৰ চেনেল ফেমিলি, মোৰ চেনেল সৰ ফেমিলি কিটচেন এণ্ড ব্লগ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব, প্লিজ ছাবস্ক্ৰাইব কৰিব। এইটো মই ৰেডি কৰিলোঁ, মোৰ লাই শাক আৰু গাহৰি মাংস ভাজি। লাই শাক আৰু গাহৰি মাংসৰ ৰেচিপি সেইটো ৰেডি কৰিলোঁ। এতিয়া খাবহে লাগে আৰু, খাবহে লাগে। আপোনালোকৰ কেনেকুৱা লাগিল মোৰ এই লাই শাক আৰু গাহৰি মাংসৰ ৰেচিপিটো? যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। প্লিজ ছাবস্ক্ৰাইব কৰিব মোৰ সৰ ফেমিলি কিটচেন এণ্ড ব্লগ চেনেলটো। আপোনালোকে ছাবস্ক্ৰাইব কৰিব, ছাপৰ্ট কৰিব মোৰ এই চেনেলটো। ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে ধন্যবাদ জনালোঁ। আজিলৈ আহিলোঁ, নেক্সট এটা ব্লগ লৈ আকৌ আহি আছোঁ।